মেঘ রাশি স্বাস্থ্যৰ দিশটো আপোনাৰ আজি ভালকৈ ধ্যান দিয়াৰ প্ৰয়োজন বুলি কৈছে গতিকে স্বাস্থ্যৰ ক্ষেত্ৰখনত আপুনি আজি দিনটোত অলপমান ধ্যান দিব খোৱা বোৱাৰ ক্ষেত্ৰত বা অন্যান্য যিকোনো বিষয় যোনখিনি আপোনাৰ স্বাস্থ্য হানি কৰিব পৰাৰ সম্ভাৱনা থাকে সেইখিনিৰ ওপৰত ভালদৰে ধ্যান দিয়ক দীৰ্ঘদিন স্থগিত বা পাবলগীয়া কোনো সামগ্ৰী আজি দিনটোত পোৱাৰ সম্ভাৱনা আছে গতিকে তেনেকুৱা যদি বহুদিনৰ পৰা কিবা বস্তু পাবলগীয়া হৈ আছিলে আজি আপুনি সেইটো চেষ্টা কৰক আৰু হয়তো আজি দিনটোত সেইটো পাবও পাৰে তাৰ সম্ভাৱনা বেছি আছে আপোনাৰ স্ত্ৰীৰ স্বাস্থ্যই আজি আপোনাক অলপ চিন্তাৰ কাৰণ হ'ব পাৰে বুলি কৈছে গতিকে আপোনাৰ পত্নী বা আপোনাৰ স্বামীৰ কাৰণে আজি দিনটোত অলপমান সময় উলিয়াওক আৰু তেওঁক স্বাস্থ্যৰ ক্ষেত্ৰত ধ্যান দিয়ক আপুনি আপোনাৰ ৰোমান্টিক চিন্তা তথা অতীতৰ সপোনবোৰ যি আছে সেইবিলাকৰ মাজতে নিমগ্ন থাকিব বুলি কৈছে অৰ্থাৎ আপোনাৰ মনটো আজি আপোনাৰ অতীতৰ যিবিলাক আপোনাৰ কেনেকৈ প্ৰেম হৈছিলে বা আপোনাৰ প্ৰেমৰ যি অনুভূতি আছে আগৰ প্ৰথম অৱস্থাৰ সেইখিনি আপোনাক মনটো ভাল লগাই থাকিব বুলি কৈছে সামাজিক ধৰ্মীয় অনুষ্ঠানৰ কাৰণে আজি দিনটো আপোনাৰ শ্ৰেষ্ঠ দিন গতিকে সামাজিক বা ধৰ্মীয় কোনো কাম কাজৰ লগত যদি আপুনি জড়িত হ'ম বুলি ভাবে সেইফালৰ পৰাও এটা ভাল দিন আজি দেখিবলৈ পাব আপুনি আপোনাৰ বিবাহ সুন্দৰ হয়নে নহয় অৰ্থাৎ আপুনি যদি এগৰাকী বিবাহিত পুৰুষ বা মহিলা তেনেহ'লে আপুনি যদি আজি ভাবে যে আপুনি বিয়া পাতি ভাল অনুভৱ কৰিছে নে বেয়া আপোনাৰ বিবাহ আপোনাৰ জীৱনৰ কাৰণে এক ভাল আছিলে নে বেয়া আছিলে যদি আপুনি আজি দিনটোত অলপমান ভাবে সেইটোৰ বিষয়ে হয়তো তাৰ বিষয়ে আপুনি জ্ঞাত হ'ব আৰু গম পাব যে কি সমাধান অনুসৰি আজি দিনটো পৰাপক্ষত বেঙুনীয়া ৰঙৰ বস্ত্ৰ পৰিধান কৰিবলৈ কৈছে আৰু পঞ্জিকাৰ মতে দিয়া শুভ সময় অনুসৰি দিনটোৰ কৰ্মখিনি কৰিবলৈ চাব কৈছে যাতে এক ভাল প্ৰতিফলন দেখিবলৈ পায় ৰাতিপুৱা 6:33 পৰা 9:55 ভিতৰৰ সময়খিনি লগতে আবেলি 4:22 পৰা ৰাতি 7:52 ভিতৰৰ সময়খিনি শুভ সময় সেইখিনি ব্যৱহাৰ কৰক নিশ্চয়কৈ এক ভাল প্ৰতিফলন দেখিবলৈ পাব শুভ সংখ্যা 1 শুভ ৰং হৈছে বেঙুনীয়া বৃষভ ৰাশি আপোনাৰ উচ্চ উদ্দীপন থকাৰ সত্ত্বেও আজি আপুনি কাৰোবাৰ নোহোৱাৰ অনুভৱ হ'ব পাৰে বুলি কৈছে যি আপোনাৰ লগত থাকিব পৰা নাই গতিকে আপোনাৰ লগত যদি কোনোবা তেনেকুৱা ব্যক্তি বৰ্তমান সময়ত নাইকিয়া যাক আপুনি এটা সময়ত খুব বেছি বিচাৰিছিলে তেন্তেহ'লে সেই তেওঁৰ অনুপস্থিতিয়ে আপোনাক আজি দিনটোত অলপমান হয়তো লাগিলে আপোনাৰ যিমানে কাম বন আজি দিনটোত কৰি নাথাকক কিয় বা যিমানে কাম কৰিবলৈ মন নাযাওক কিয় সেই তেওঁৰ অলপমান অনুপস্থিতি আপোনাৰ মনটো বেয়া কৰিব পাৰে আপোনাৰ টকাই এক প্ৰকাৰৰ মূল সমস্যা বুলি কৈছে সেইটো সঁচা নে মিছা যদি সঁচা কমেণ্ট বক্সত লিখক যে আপোনাৰ কাৰণে বৰ্তমান সময়ত টকাই একমাত্ৰ সমস্যা নেকি আৰু সেইটো আপোনাক বুজিবলৈ কৈছে যে বুজক আপুনি যে বৰ্তমান সময়ত আপোনাৰ কি হৈ আছে পৰিস্থিতি আৰু কেনেকৈ আপুনি অধিক উপাৰ্জন কৰিব বিচাৰে বা কেনেকৈ উপাৰ্জন অধিক কৰিব তাৰ বিষয়ে আপোনাক ধ্যান দিবলৈ কৈছে আত্মীয় আজি আপোনাৰ উদাৰ স্বভাৱৰ সুবিধা উঠাব পাৰে বুলি কৈছে গতিকে যদি আপোনাৰ কোনো আত্মীয় মানুহৰ সৈতে খুব ভাল সম্পৰ্ক আছে বা তেনেকুৱা তেনেহ'লে সেই আত্মীয় মানুহে কিন্তু আপোনাৰ কিছুমান যি উদাৰ প্ৰকৃতি আপোনাৰ ধৰি লওক খুব সহজেৰে কাৰোবাক বিশ্বাস কৰা কোনোবাই কিবা এটা খুজিলে খুব সহজে দি দিয়া তেনেকুৱা ধৰণৰ অভ্যাসবিলাক যদি আপোনাৰ আছে এই দুটা মই কৈছোঁ কিন্তু তাৰ বাহিৰেও সেই অভ্যাসকেইটাৰ সুবিধা উঠাব পাৰে লাভ উঠাব পাৰে আপোনাৰ যদি তেনেকুৱা পৰিয়ালত কোনোবা সুবিধা উঠাব বিচৰা মানুহ আছে সাৱধান হৈ থাকক আজি নিজকে নিয়ন্ত্ৰণ কৰি ৰাখিবলৈ কৈছা যিকোনো ক্ষেত্ৰত খঙৰ ক্ষেত্ৰতে হওক বা কিবা এটা বেয়া কাম কৰিবলৈ যোৱাৰ ক্ষেত্ৰতে হওক সকলোবোৰ ক্ষেত্ৰত নিজকে আজি দিনটোত অসংযত কৰি ৰাখিবলৈ চেষ্টা কৰিব যাতে আপোনাৰ ভৱিষ্যতটো বেয়া নহয় বা আপোনাৰ যাতে এক বেয়া পৰিস্থিতিৰ সন্মুখীন হ'বলগীয়া নহয় আজি যদি কোনো আপোনাৰ প্ৰেমিক নাইবা প্ৰেমিকাৰ সৈতে যদি কোনো আপুনি ওলাই যায় বা তেওঁৰ সৈতে যদি অলপমান সময় আপোনালোকে পাৰ কৰোঁ বুলি ভাবে তেন্তেহ'লে বেলেগ মানুহৰ সৈতে বা আপোনাৰ প্ৰেমিক নাইবা প্ৰেমিকাৰ লগত কোনো কথাত তৰ্কাতৰ্কি বা কাজিয়া পেচাল কৰি নাথাকিব বুলি কৈছে নহ'লে আপোনালোকৰ হয়তো যিমান ভাল লাগিব বা বুলি ভাবিছিলে সেইটো ওলোটাটোহে হ'ব যদি ভ্ৰমণৰ পৰিকল্পনা থাকে তেন্তে আজি বাতিল হোৱাৰ সম্ভাৱনা আছে আজি দিনটোত বাতিল হ'ব পাৰে ভুল যোগাযোগে আজি
কোনো সমস্যার সৃষ্টি কৰিব পাৰে কিন্তু আপুনি সমাধান কৰাত সফল হ'ব আপোনাৰ সেই ভুল যোগাযোগটো সমাধান অনুসৰি আজি দিনটো পৰাপক্ষত গুলপীয়া ৰঙৰ বস্ত্ৰ পৰিধান কৰক আৰু পঞ্জিকাৰ মতে দিয়া শুভ সময় অনুসৰি দিনটোৰ কৰ্মখিনি কৰক নিশ্চয়কৈ এক ভাল প্ৰতিফলন দেখিবলৈ পাব আৰু পঞ্জিকাৰ মতে দিয়া সময়খিনি হৈছে ৰাতিপুৱা 6:33 পৰা 9:55 ভিতৰত আবেলি 4:22 পৰা ৰাতি 7:52 ভিতৰৰ সময়খিনি শুভ সময় এইখিনি ব্যৱহাৰ কৰি আপোনাৰ দিনটোৰ গুৰুত্বপূৰ্ণ কৰ্ম আপোনালোকে কৰিব পাৰে ভাল প্ৰতিফলন নিশ্চয়কৈ লাভ কৰিব শুভ সংখ্যা 8 শুভ ৰং হৈছে গুলপীয়া মিথুন ৰাশি আপুনি কোনো আঘাতৰ সন্মুখীন হোৱাৰ সম্ভাৱনা আছে কিন্তু আপোনাৰ সাহসৰ প্ৰয়োজন যাতে আপুনি সেই আঘাতৰ সৈতে সন্মুখীন হ'ব পাৰে আৰু লগতে আপুনি আপোনাৰ আশাবাদী মনোভাৱৰ দ্বাৰা সকলো ক্ষেত্ৰত অতিক্ৰম কৰিব পাৰিব অৰ্থাৎ যিমান আপোনাৰ বেয়া আজি দিনটোত সময় নাহক কিয় যিমানে যি চিটুৱেশ্যন নহওক কিয় আপুনি সেইটোৰ সৈতে যুঁজিবলৈ সেইটোৰ সৈতে সময়বোৰ ভাল কৰি ভালকৈ পাৰ কৰিবলৈ সক্ষম হ'ব আপোনাৰ খৰচৰ অপ্ৰত্যাশিত উত্থানে আপোনাৰ মন বেয়া কৰাৰ সম্ভাৱনা আছে গতিকে আপুনি আপোনাৰ খৰচৰ ক্ষেত্ৰত বেছিকৈ শিথিল কৰি নিদিব অৰ্থাৎ বেছি যাতে খৰচ পাতি নহয় সেইটোৰ ক্ষেত্ৰত ধ্যান দিবলৈ কৈছে আত্মীয় তথা বন্ধুৰ লগত থাকি আজি অপ্ৰত্যাশিত আনন্দৰ ভাগ পোৱাৰ সম্ভাৱনা আছে আপুনি যদি অৰ্থাৎ এইটো ব্যক্তি বিশেষে বেলেগ বেলেগ হ'ব সকলোৱে হয়তো নিজৰ পৰিয়ালৰ মানুহ বা আত্মীয় মানুহৰ লগত সময় কটাই ভাল নাপাব পাৰে বা সকলোৱে হয়তো বন্ধু বান্ধৱীৰ লগত ভাল নাপাব পাৰে সেইকাৰণে যোনে যিসকলৰ লগত অৰ্থাৎ সময় পাৰ কৰি ভাল পায় আজি দিনটোত নিশ্চয়কৈ পাৰ কৰক আৰু তেওঁলোকৰ লগত অৰ্থাৎ বন্ধু বান্ধৱীৰ লগত যদি সময় কটাই আপুনি তেওঁলোকৰ লগত মনৰ সমস্যাখিনি কথা পাতক আৰু বন্ধু মানে সেইসকলৰ কথাহে কৈছে যোনসকলে আপোনাৰ কথা বুজি পায় আপোনাক সন্মান দিয়ে সেইসকলৰ কথা কৈছে সন্মান মানে আপোনাৰ কথাক যাতে উপলুঙা নকৰে তেনেকুৱা ধৰণৰ গতিকে আপোনাৰ ভাল বিচৰাসকলৰ সৈতে আজি দিনটোত কথা পাতক মনৰ কথাখিনি আপোনালোকে বিলাওক সেইটোৰ জৰিয়তে এক ভাল প্ৰতিফলন দেখিবলৈ পাব ভালপোৱা জীৱন আজি সুন্দৰভাৱে পৰিস্ফুট হোৱাৰ সম্ভাৱনা আছে গতিকে ভালপোৱাৰ জীৱনটো আজি দিনটোত চিন্তা কৰিবলগীয়া কোনো বিষয় নাইকিয়া আজি সময় ভালদৰে পাৰ কৰক ভ্ৰমণ কৰাৰ কাৰণে আজি দিনটোৰ সময়খিনি ভাল নহয় যদি আপুনি ক'ৰবাত যাম বুলি ভাবি আছিলে কোনো গুৰুত্বপূৰ্ণ কামৰ বাবে তো আজি দিনটোত সেইটো ভাল নহয় আৰু যিহেতু আজি পঞ্জিকাৰ মতেও যাত্ৰা শুভ নাই বুলি কৈছে গতিকে আজি নোযোৱাটোৱে বেছি ভাল হ'ব দাম্পত্য জীৱনত আপোনালোক স্বামী স্ত্ৰী যদিও একেলগে বাস কৰি আছে তথাপিতো আপোনালোকৰ মাজত হয়তো আজি দিনটোত প্ৰেমৰ অভাৱ আপোনালোকে পৰিলক্ষিত কৰিব পাৰে আপোনালোকৰ মাজত প্ৰেম যে অলপ কমিছে সেয়া হয়তো আপোনালোকৰ ক'ৰবাত নহয় ক'ৰবাত অনুভৱ হ'ব পাৰে বুলি কৈছে সমাধান অনুসৰি আজি দিনটো পৰাপক্ষত কলপতীয়া ৰঙৰ বস্ত্ৰ পৰিধান কৰক আৰু পঞ্জিকাৰ মতে দিয়া যি শুভ সময় আছে সেই সময়মতে দিনটোৰ কৰ্মখিনি কৰক এক ভাল প্ৰতিফলন দেখিবলৈ পাব সময়খিনি হৈছে 6:33 পৰা 9:55 ভিতৰত 4:22 পৰা 7:52 ভিতৰৰ সময়খিনি শুভ সময় সেইখিনি ব্যৱহাৰ কৰক নিশ্চয়কৈ এক ভাল প্ৰতিফলন দেখিবলৈ পাব শুভ সংখ্যা 8 শুভ ৰং হৈছে কলপতীয়া কৰ্কট ৰাশি সমসাময়িকভাৱে আজি আপোনাৰ স্বাস্থ্য ভালে থাকিব কিন্তু ভ্ৰমণ কৰিলে আজি অলপ কষ্টকৰ হোৱাৰ সম্ভাৱনা আছে বুলি কৈছে গতিকে যদিও আপুনি আজি দিনটোত ভ্ৰমণ কৰিব বিচাৰে বা তেতিয়াহ'লে অলপমান ভালদৰে ধ্যান দিব আপোনাৰ ভ্ৰমণৰ সময়ত যোনখিনি বেছিকৈ আগতে অসুবিধা প্ৰদান কৰে সেইখিনি বিষয়ত আৰু ইয়াৰোপৰি যি আপোনাৰ স্বাস্থ্যৰ কথা ক'বলৈ আছে অৰ্থাৎ ভ্ৰমণ নকৰিলে অন্যান্য যিখিনি খোৱাব আছে সেইখিনি ক্ষেত্ৰতো অলপমান যত্ন ল'ব যাতে ভাল এক প্ৰতিফলন দেখিবলৈ পায় আৰু বিনিয়োগ কৰিলে আজি লাভদায়ক প্ৰমাণিত হ'ব পাৰিবাৰিক সমস্যাবোৰক অগ্ৰাধিকাৰ দিয়া আজি দিনটোত উচিত বুলি কৈছে আন কাৰোবাৰ হস্তক্ষেপৰ পৰা আজি আপোনাৰ প্ৰেম জীৱনত অলপ অসুবিধাৰ সন্মুখীন হোৱাৰ সম্ভাৱনা আছে গতিকে কোনোবাই হয়তো তৃতীয় পক্ষ বা কোনোবাই আপোনাৰ প্ৰেমৰ মাজত খেলি মেলি বা তেনেকুৱা ধৰণৰ কিবা বেয়া পৰিস্থিতি আনিবলৈ চেষ্টা কৰিব পাৰে গতিকে সেই বিষয়টোত আপোনালোকে ভালদৰে আজি দিনটোত ধ্যান দিব ইয়াৰোপৰি পাৰিবাৰিক সমস্যাবোৰক অগ্ৰাধিকাৰ দিয়া উচিত বুলি কৈছে যদি আপুনি বিবাহিত আপোনাৰ ঘৰৰ
অর্থাৎ বিবাহিত নহলেও আপনার পরিয়ালর সমস্যাখিনির ক্ষেত্রে আপনি বেশিক গুরুত্ব প্রদান করা ভাল বলে কইসা। আন কারোবার হস্তক্ষেপর দ্বারা এই কইসু উচ্চ প্রভাবশালী ব্যক্তির সুতরাং মিলা মিশা আজির দিন বহাগ বলে কইসে। উচ্চ প্রভাবশালী মানে যখন অর্থাৎ আপনি কিনা এটা করে আছে, উদাহরণস্বরূপে আপনি যদি বর্তমান পড়ি আছে, গতি পড়ার ভাল আগতে করে যাওয়া সকলের আপনার কথা বতরা পাতবলে কেছে, যাতে আপনি কিছু সাহস পায় পড়ার ফিল্ডত, বা আপনি যদি কথা পাতে যাতে কোনো ধরনের সেই মানুষজনেরপর আপনি পড়া পড়বলে যদি আপনার সাহস লাভ করব সেইটার কথা কেছে। গতি নিশ্চয়ক যদি আপনাদের সুবিধা পায় আজির দিন করা উচিত, সেইবিল আপনাদের আগবাড়ক। ইয়ারোপরি কিছু বিষয় আজি আপনার বিবাহিত জীবনের বাহির যাওয়ার সম্ভাবনাও আছে। কিছু হয়তো স্বামী স্ত্রীর মাজর যা আপনার মাজর কথা বতরাবিল আছে, ধরলক তর্কাতর্কি হইলক বা অন্য কোনো, সেইবিল হয়তো আপনাদের ভবাতক বা আনদিনা যদি ধেমালি ধেমালিতে লাগি থাকে আজি হয়তো অল্পমান বেশি ডাঙর হয়ে যাব পারে বলে কেছে। গতি সেইটার ক্ষেত্রে ধ্যান দিব। সমাধান অনুসরি পরাপক্ষত আকাশী রঙের বস্ত্র পরিধান করক আর পঞ্জিকার মতে দিয়া শুভ সময় অনুসরি দিনটির কর্মখিনি করক, নিশ্চয়ক এক ভাল প্রতিফলন দেখবলে পাব। শুভ সময়খিনি হয়েছে পুয়া 6:33 9:55 ভিতর, বিয়লি 4:22 রাতে 7:52 ভিতর সময়খিনি শুভ সময়। সেইখানে ব্যবহার করক, নিশ্চয়ক এক ভাল প্রতিফলন দেখবলে পাব। শুভ সংখ্যা 8, শুভ রং হয়েছে আকাশী সিংহ রাশি। যদি আপনার মন বেয়া হয়ে আছে তেন্তে আপনি আপনার সমস্যাব সমাধান করার প্রয়োজন বলে কেছে। যোনখিন সমস্যার জড়িয়ে আপনার মনটো বেয়া হয়ে আছে সেই সমস্যাখিনি যাতে কোনো ধরনের খেলি মেলির সৃষ্টি নহয়। আর্থিকভাবে আপনার আজি দিনটি ভাল দিন পরিলক্ষিত হব, আর আজি আপনার বন্ধুর সঙ্গে কটোয়া সময়ের দ্বারা মন আনন্দিত হয়ে পড়ব। গতি আপনার বন্ধুর সহিত আজি দিনটি যান পারে সময় কটাবলে চেষ্টা করক। ভালপার ক্ষেত্রখনত আজি কোনো অহার সম্ভাবনা আছে বলে কেছে। গতি যোনটো ক্ষেত্র অর্থাৎ যার সঙ্গে আপনি প্রেমর সম্পর্ক আছে আজির দিন আপনার দুয়োরে মাজত সেইটা বুঝাবুঝি নিশ্চয়ক রাখক যাতে কোনো ধরনের খেলি মেলি নহয়। ভালপার ক্ষেত্রখনত সেই কারণে আজির দিন আপনার বুঝাবুঝির প্রয়োজন, নহলে কোনো তৃতীয় পক্ষ হয়তো আপনার মাজত খেলি মেলির সৃষ্টি করব পারে। কর্মক্ষেত্র সহকর্মীর সহায় সহযোগিতা আজির দিন লাভ করব, অর্থাৎ কারবাক যদি আপনার সহকর্মী আছে বা যদি নাই আর আপনার যদি প্রয়োজন হয় সহায়ের, আপনি বেলেগক সহায় সহযোগিতা আজির দিন খুঁজক, সেইটার জড়িয়ে আপনার মাজত এক ভাল পরিবর্তন বা ভাল সময় পার হব। আজি আপনার পক্ষে দিনটি ভাল, পারিবারিকভাবেও আজি অলপ বেয়া হওয়া দেখবলে পাওয়া যায়। সমাধান অনুসরি আজির দিন পরাপক্ষত সেউজীয়া রঙের বস্ত্র পরিধান করক আর পঞ্জিকার মতে দিয়া শুভ সময় অনুসরি দিনটির কর্মখিনি করক, নিশ্চয়ক এক ভাল প্রতিফলন দেখবলে পাব। রাতেপা 6:33-9:55 ভিতর, আবেলি 4:22 রাতে 7:52 ভিতর সময়খিনি শুভ সময়। সেইখানে ব্যবহার করক, নিশ্চয়ক এক ভাল প্রতিফলন দেখবলে পাব। শুভ সংখ্যা 7 আর শুভ রং হয়েছে সেউজীয়া। কন্যা রাশি। কন্যা রাশি লোকসকলের আজির দিন নৈতিকতার পথত থাকি কাম করবলে কৈছে। আজি বুলি নহয় প্রত্যেকটো দিনতে নৈতিকতার পথত থাকি কাম করাটাই উচিত, কারো অন্যায় নকৰিব আর সদায় ভালটোহে চাব। ইয়ারোপরি এনে ধরনের কাম করলে আপনার মন তথা মানসিক শান্তি বজায় রখাত সহায়ক হব বলে কৈছে। এই সচা কথা আপনি অনুভব করে নে নকরে কমেন্ট বক্সত নিশ্চয়ক জানাব, যে আপনি যদি কেতিয়াবা কিবা এটা ভাল কাম করে, কারো অপকার নকরকে যদি কিবা এটা কাম করে, তেতিয়া আপনার মনটো কিমান ভাল লাগে, হয়তো বহুত বেশি ভাল আনন্দ অনুভব করে, হয় না নহয় কমেন্ট বক্সত নিশ্চয়ক জানাব। লগতে আজি কোনো ধরনের আপনার বিনিয়োগ নকরাই ভাল বলে কৈছে। ব্যবসায়িকভাবে আজির দিন বিনিয়োগ করলে হয়তো ভাল প্রতিফলন দেখবলে নাপাব পারে, গতি বিনিয়োগের ক্ষেত্র আজির দিন ধ্যান দিয়াটো প্রয়োজন। প্রেমর ক্ষেত্রে আজি কোনো সমস্যা অহার সম্ভাবনা আছে, যার দ্বারা আজি আপনার মন বেয়া হওয়ার সম্ভাবনাও দেখবলে পাব পারে। গতি প্রেমর সম্পর্ক যদি আপনি আছে তেনে হলে ভালদরে ধ্যান দিব। আপনার মাজত রাশিফলত এইটা আপনার আগতীয় জানাই দিছে যে ভালদরে ধ্যান দিয়াটো প্রয়োজন আজির দিন। এনেকা নহয় যে সকলরে বেয়াক পার হব, ভাল কিছু লোকের ভালক পার হব, কিন্তু কিছু ক্ষেত্রে বেয়া সমস্যা অর্থাৎ অধিক সংখ্যক লোকের হয়তো বেয়া সমস্যা দেখবলে পাব পারে। সেই কারণে ইজনে সিজনের বুঝাবুঝি অর্থাৎ মনের বুঝাবুঝি আজির দিন খুবই প্রয়োজন। কর্মক্ষেত্রখনত আজির দিন উন্নতি দেখবলে পাওয়া যায়, পারিবারিকভাবে
আজি দিনটো আপোনাৰ শুভ বুলি কৈছে। সমাধান অনুসৰি পৰাপক্ষত গোলপীয়া ৰঙৰ বস্ত্ৰ পৰিধান কৰক আৰু পঞ্জিকাৰ মতে দিয়া শুভ সময় অনুসৰি দিনটো কৰ্মখিনি কৰক, নিশ্চয়কৈ এক ভাল প্ৰতিফলন দেখিবলৈ পাব। ৰাতিপুৱা 6:33 পৰা 9:55 ভিতৰত, আবেলি 4:22 পৰা ৰাতি 7:52 ভিতৰৰ সময়খিনি শুভ সময়। সেইখিনি ব্যৱহাৰ কৰক, নিশ্চয়কৈ এক ভাল প্ৰতিফলন দেখিবলৈ পাব। শুভ সংখ্যা হৈছে 5, শুভ ৰং হৈছে গোলপীয়া। তুলা ৰাশি, আজি স্বাস্থ্য আপোনাৰ ভালে থাকিব। স্বাস্থ্যক লৈ চিন্তা কৰিবলগীয়া কোনো বিষয় আজি দিনটোত দেখিবলৈ পোৱা নাযায়। যৌথ ব্যৱসায় আৰু সন্দেহজনক ঠাইত বিনিয়োগ আজি দিনটোত নকৰিব, কাৰণ এনে কৰিলে আপোনালোকৰ বেয়া প্ৰতিফলন হয়তো দেখিবলৈ পাব পাৰে। গতিকে যাৰ সৈতে বিনিয়োগ কৰিব সেই মানুহজনে ভৱিষ্যত আপোনাৰ হয়তো কিবা ধৰণৰ বেয়া কৰিব পাৰে, সেইকাৰণে কাৰোৰ লগত একেলগে হয় পাৰ্টনাৰশ্বিপত আজি দিনটোত কাম আগবঢ়াবলৈ হাক দিছে। আৰু সন্দেহ যদি মনত থাকে সেইটো কাম নকৰিবই। আপোনাৰ পিতৃ মাতৃৰ স্বাস্থ্যই আজি দিনটোত আপোনাক চিন্তাত পেলাব পাৰে। এটি আনন্দদায়ক ভ্ৰমণ আজি যদি আপুনি কৰোঁ বুলি ভাবে কৰিব পাৰে, আনন্দদায়ক ভ্ৰমণত যাওক। তাৰ দ্বাৰা আপোনাৰ আৱেগক নতুন কৰি তুলিব বুলি কৈছে আজি দিনটোত। আপোনাৰ আৱেগ অনুভূতিখিনি ভাল হ'ব। কাৰোৰ কাৰণে আজি দূৰণি ভ্ৰমণ হ'ব পাৰে যাৰ দ্বাৰা আজি লাভালাভৰ সম্ভাৱনা আছে বুলি কৈছে। সেইকাৰণে যোনসকলে দূৰণি ভ্ৰমণ কৰিব বিচাৰে আজি দিনটোত নিশ্চয়কৈ কৰক, ভাল এক প্ৰতিফলন। অৰ্থাৎ দূৰণি ভ্ৰমণ মানে এনেকুৱা দূৰণি নহয়, কাৰণ বৰ্তমান সময়তো ছিটুৱেশ্যন যি হৈ আছে এনেকুৱা সময়ত দূৰণি ভ্ৰমণ কৰাটো কাৰো পক্ষে ভাল নহয়। তথাপিতো মন ভাল লগাৰ বাবে ঘৰৰ পৰা যদি অকণমান মুকলি ঠাইলৈ ওলাই যাওঁ বুলি ভাবে নিশ্চয়কৈ যাব পাৰে, আজি দিনটোত মনটো ভাল লাগিব। কাৰোৰ কাৰণে আজি দূৰণি ভ্ৰমণ হ'ব পাৰে, লগতে সকলোবোৰ সমস্যাৰ পাৰ হোৱাৰ উপৰি আজি আপোনাৰ পত্নীৰ সৈতে ভাল পোৱাৰ দ্বাৰা উত্তেজনাপূৰ্ণ মুহূৰ্ত পাৰ হ'ব। অৰ্থাৎ এইটো কৈছে যে আপোনালোকৰ স্বামী স্ত্ৰীৰ মাজত যদি আজি দিনটোতো, কাৰণ প্ৰত্যেক স্বামী স্ত্ৰীৰ মাজত হয়তো দিনটোত কিবা নহয় কিবা খুটখাট লাগি থাকে, বা ভালেই হওক বেয়াই হওক, লাগিলে যি আপোনাৰ পৰিস্থিতি ভাল নহওক কিয় আজি দিনটোত আপোনালোকৰ মৰম ভালপোৱাখিনি কিন্তু খুব ভাল হ'ব বুলি কৈছে স্বামী স্ত্ৰীৰ মাজৰ। সেই বিষয়টো আজি দিনটোত খুব বেছি ভাল প্ৰতিফলন দেখুৱাব। সমাধান অনুসৰি আজি দিনটো পৰাপক্ষত ৰঙা ৰঙৰ বস্ত্ৰ পৰিধান কৰক আৰু পঞ্জিকাৰ মতে দিয়া শুভ সময় অনুসৰি দিনটোৰ কৰ্মখিনি কৰক, নিশ্চয়কৈ এক ভাল প্ৰতিফলন দেখিবলৈ পাব। ৰাতিপুৱা 6:33 পৰা 9:55 ভিতৰত, বিয়লি 4:22 পৰা ৰাতি 7:52 ভিতৰৰ সময়খিনি ব্যৱহাৰ কৰক, নিশ্চয়কৈ এক ভাল প্ৰতিফলন দেখিবলৈ পাব। শুভ সংখ্যা 9, শুভ ৰং হৈছে ৰঙা। বৃশ্চিক ৰাশি, কাৰোবাৰ দ্বাৰা আজি মনত শান্তি অনাৰ সুযোগ লাভ কৰিব পাৰে। আপোনাৰ মনটো যদি বেয়া লাগি থাকে আজি দিনটোত আৰু আপুনি যদি বিচাৰে কোনোবাৰ পৰা সেইটো, অৰ্থাৎ মনটো ভাল লগাই তোলাৰ, তেতিয়াহ'লে সেই মানুহজনক আপুনি কথা পাতক তেওঁৰ লগত, সেই মানুহজনৰ লগত, যাতে আপোনাৰ মনটো ভাল লগাই তোলে। আৰু এইটো কৈছে যে তেওঁ আপোনাক নিশ্চয়কৈ ভাল লগাই তুলিব। নিৰাপদ ঠাইত টকা আজি দিনটোত বিনিয়োগ কৰক, নহ'লে আপোনালোকৰ লোকচান হোৱাৰ সম্ভাৱনা আছে। আজি সন্ধিয়াবেলা সৰু ল'ৰা ছোৱালীৰ লগত বা আপোনাৰ সন্তানৰ লগত কটাওক, নহ'লে যদি সন্তান নাই বা আপুনি যদি বিয়া বাৰু কৰোৱা নাই, আপোনাৰ বন্ধু বান্ধৱীৰ লগত সময় কটাওক, তেন্তেহ'লে আপোনালোকৰ দিনটো, তেনেহ'লে আপোনালোকৰ দিনটো খুব বেছি ভাল এক, বা আপোনালোকৰ সেই সময়খিনি আপোনালোকৰ যদিও কিবা মনটো বেয়া লাগি আছিলে ভাল লগাই তুলিব। আজি সন্ধিয়াবেলা বাচ্চাৰ লগত সময় সেইকাৰণে কটাবলৈ কৈছে। লগতে প্ৰিয়জনক এৰি আজি আপোনাৰ সময় কটোৱাৰ কাৰণে কঠিন হ'ব পাৰে। আপোনাৰ প্ৰিয় ব্যক্তিজন আপোনাৰ ওচৰত নাই যদি সেই তেওঁৰ অনুপস্থিতিয়ে আপোনালোকৰ মনটো বেয়া কৰিব পাৰে। আৰু সেই প্ৰিয় ব্যক্তিজন আপোনালোকৰ যিকোনো হ'ব পাৰে, প্ৰেমিক প্ৰেমিকা, স্বামী স্ত্ৰী, মা দেউতা, ভাই ভণ্টি, বন্ধু বান্ধৱ, যিকোনো হ'ব পাৰে যাক আপুনি প্ৰিয় স্থান দিছে বা আপুনি যাক প্ৰিয় বুলি ভাবে। বাণিজ্যিকভাৱে আজি ভ্ৰমণ যদি কৰে সেই ভ্ৰমণ লাভদায়ক প্ৰতিফলিত হ'ব। দিনৰ ভাগত আপোনাৰ পত্নীৰ সৈতে যদিও তৰ্কাতৰ্কি লাগে বুলি কৈছে, বা তেনেকুৱা ধৰণৰ যদি কিবা উত্তপ্ত পৰিস্থিতিৰ আজি দিনটোত সৃষ্টি হয়, তেন্তেহ'লে সন্ধিয়াবেলালৈ বা দিনৰ বিয়লি বেলালৈ সেই সকলোবোৰ পৰিস্থিতি নাইকিয়া হ'ব। সমাধান অনুসৰি পৰাপক্ষত মটীয়া ৰঙৰ বস্ত্ৰ আজি দিনটোত পৰিধান কৰক আৰু পঞ্জিকাৰ মতে দিয়া শুভ সময় অনুসৰি দিনটোৰ কৰ্মখিনি কৰক, নিশ্চয়কৈ এক ভাল প্ৰতিফলন দেখিবলৈ পাব। ৰাতিপুৱা 6:33 পৰা 9:55 ভিতৰত, আবেলি 4:22 পৰা ৰাতি 7:52 ভিতৰৰ সময়খিনি শুভ সময়। সেইখিনি ব্যৱহাৰ কৰক, নিশ্চয়কৈ এক ভাল প্ৰতিফলন দেখিবলৈ পাব।
শুভ সংখ্যা আঠ, শুভ ৰং হৈছে মটিয়া। ধনু ৰাশি, আপোনাৰ আবেগৰ কাৰণে আজি কোনো সমস্যাত পৰাৰ সম্ভাৱনা আছে, অৰ্থাৎ আপোনাৰ নিজৰ আবেগৰ কাৰণে আপুনি নিজে সমস্যাত পৰিবও পাৰে। গতিকে আজি দিনটোত বেছি আৱেগিক হৈ নপৰিব, মনটোক নিয়ন্ত্ৰণ কৰি ৰাখিবলৈ যিমান পাৰে চেষ্টা কৰিব। বিনিয়োগ কৰিলে আজি সাৱধানে কৰিবলৈ কৈছে, যাতে ভৱিষ্যতটো আপোনাৰ বেয়া নহয়। প্ৰেমৰ ক্ষেত্ৰত আজি আপোনাৰ সমস্যাই দেখা দিবও পাৰে, গতিকে আপুনি যদি প্ৰেম কৰি আছে আজি দিনটোত ভালদৰে আপোনাৰ সেই প্ৰেমক ধ্যান দিয়ক। সৰু সৰু সমস্যা বা কথাখিনি আজি দিনটোত ধ্যান দিয়ক। ব্যৱসায়িকভাৱে আজি আপোনাৰ সমস্যাবোৰ আঁতৰোৱাৰ কাৰণে ভাল সময়। ভ্ৰমণ কৰিলে আজি লাভদায়ক প্ৰমাণিত হ'ব আপোনাৰ সেই ভ্ৰমণ। আৰু পাৰিবাৰিকভাৱেও আজি আপোনাৰ অশান্তি হোৱাৰ সম্ভাৱনা আছে বুলি কৈছে, গতিকে পাৰিবাৰিক ক্ষেত্ৰখনতো আপুনি ভালদৰে ধ্যান দিয়াটো প্ৰয়োজন। সমাধান অনুসৰি আজি পৰাপক্ষত গেৰুৱা ৰঙৰ বস্ত্ৰ পৰিধান কৰক আৰু পঞ্জিকাৰ মতে দিয়া শুভ সময় অনুসৰি দিনটোৰ কৰ্মখিনি কৰক, নিশ্চয়কৈ এক ভাল প্ৰতিফলন দেখিবলৈ পাব। ৰাতিপুৱা 6:33 9:55 ভিতৰত, বিয়লি 4:22 পৰা ৰাতি 7:52 ভিতৰৰ সময়খিনি শুভ সময়, সেইখিনি ব্যৱহাৰ কৰক, নিশ্চয়কৈ এক ভাল প্ৰতিফলন দেখিবলৈ পাব। শুভ সংখ্যা 5, শুভ ৰং হৈছে গেৰুৱা। মকৰ ৰাশি, আজি আপোনাৰ ভাল লগা কাম কৰক, কিছু আজি দিনটোৰ সময়খিনি উপভোগ কৰক। আপোনাৰ মনে যোনটো ভাল পায় বা যোনটো কৰিব বিচাৰে সেইটোৰ ক্ষেত্ৰত জড়িত হওক। বিভিন্ন উৎসৰ পৰা আজি উপাৰ্জনৰ দিশ আপোনালোকে দেখা পাবও পাৰে, গতিকে আপোনালোকে আজি দিনটোত যদি তেনেকুৱা বিষয়ত জড়িত হৈ আছে, অৰ্থাৎ যদি আপোনালোকে বিচাৰি আছে যে কিবা উৎসৰ সৈতে আপুনি কেনেকুৱা ধৰক, অৰ্থাৎ বুজাবলৈ অলপ খেলিমেলি হৈছে, কিন্তু এইটো কৈছে যে আজি দিনটোত আপুনি যদি বিচাৰে কেনেকৈ টকা উপাৰ্জন কৰে তাৰ কিছুমান দিশ হয়তো দেখা পাব পাৰে। আপুনি দেখিব আজি, অৰ্থাৎ আজি দিনটোত অনুভৱ কৰিব যে আপুনি যদি আপোনাৰ ঘৰখনৰ বাবে, আপোনাৰ মা দেউতাৰ বাবে যদি কিবা এটা কৰিব বিচাৰিছে, আপুনি দেখিব যে আপোনাৰ মা দেউতা হয়তো আপোনাৰ সেই কামটোৰ পৰা, আপুনি ভাবিব যে আপুনি বহুত কষ্ট কৰিছে কিন্তু হয়তো সেই কষ্ট তেওঁলোকৰ বাবে একো নহয় যেন অনুভৱ কৰিব পাৰে। তেওঁলোক যেন সন্তুষ্ট হোৱা নাই তেনেকুৱা অনুভৱ কৰিব। যদি তেনে হয় তেওঁলোকৰ, অৰ্থাৎ তেওঁলোকৰ যি চিন্তাধাৰা আছে বা তেওঁলোকে যি কাৰণে আপোনাক সন্তুষ্ট লাভিব পৰা নাই সেইটো সন্মান জনাই পেলাই আপোনাক তেওঁলোকৰ মন ভাল লগাবৰ বাবে আৰু অধিক কষ্ট কৰিবলৈ কৈছে। আৰু আপুনি দেখিব যে এটা সময়ত গৈ সন্তুষ্ট লাভ কৰিছে বা আপোনালোকে মা দেউতাক মন ভাল লগাবলৈ সক্ষম হৈছে। আৰু কৈছে যে প্ৰেমৰ ক্ষেত্ৰত সকলো অপৰিসীম, সীমাহীন, অৰ্থাৎ আপুনি যদি আগতে প্ৰেম কৰা নাছিলে, এইটো সেইসকলৰ বাবে এইটো লাইন যোনসকলে বৰ্তমান সময়ত নতুন নতুনকৈ প্ৰেমত পৰিছে বা বৰ্তমান প্ৰেমৰ সম্পৰ্কত আছে। আৰু এইটো কৈছে যে আপুনি যদি আগতে অনুভৱ কৰা নাছিলে প্ৰেম কৰিলে সকলোবোৰ খুব বেলেগ ধৰণৰ হৈ যায় বুলি, তো সেইটো আজি দিনটোত আপুনি অনুভৱ কৰিব আৰু আপুনি বিশ্বাস কৰিব বুলি কৈছে যে হয় তেনেকুৱা হয় বুলি, আজি তাৰ অনুভৱ কৰিব। ইয়াৰোপৰি বিবাহিত জীৱনত যোনসকল আছে তেওঁলোকৰ বাবে আজি দিনটো অলপমান চমৎকাৰ হোৱাৰ যেন দেখা পাব পাৰে, অৰ্থাৎ আন দিনতকৈ অলপমান বেলেগ সময় পাৰ হ'ব পাৰে বুলি কৈছে। সমাধান অনুসৰি পৰাপক্ষত আজি ক'লা ৰঙৰ বস্ত্ৰ পৰিধান কৰক আৰু পঞ্জিকাৰ মতে দিয়া শুভ সময় অনুসৰি দিনটোৰ কৰ্মখিনি কৰক, নিশ্চয়কৈ এক ভাল প্ৰতিফলন দেখিবলৈ পাব। ৰাতিপুৱা 6:33 পৰা 9:55 ভিতৰত, আবেলি 4:22 পৰা ৰাতি 7:52 ভিতৰৰ সময়খিনি শুভ সময়, সেইখিনি ব্যৱহাৰ কৰক, নিশ্চয়কৈ এক ভাল প্ৰতিফলন দেখিবলৈ পাব। শুভ সংখ্যা 6, শুভ ৰং হৈছে ক'লা। কুম্ভ ৰাশি, আজি আপোনাৰ যি কাম কৰে তাত অশান্তি অনুভৱ হোৱাৰ সম্ভাৱনা আছে বুলি কৈছে। আপোনাক সেই কামবোৰ কৰি হয়তো যিমানটো পৰ্যায়ত ভাল লাগিব বুলি ভাবে হয়তো ভাল নালাগিব পাৰে, বা এনেকুৱা হ'ব পাৰে যে অলপ সময় ভাল লাগি পিছলৈ বেয়া লাগিবও পাৰে, তেনেকুৱা ধৰণৰ পৰিস্থিতি আজি দিনটোত দেখিবলৈ পাব পাৰে। আৰ্থিকভাৱে ভাল দিন, আজি কৰা বিনিয়োগ আপোনাৰ কাৰণে হয়তো ভৱিষ্যত লাভদায়ক প্ৰতিফলিত হ'ব। ইয়াৰ লগতে প্ৰেমৰ ক্ষেত্ৰখনত আজি অশান্তিৰ সৃষ্টি হোৱাৰ সম্ভাৱনা আছে, আজি প্ৰেমৰ অভাৱ হয়তো আপুনি অনুভৱ কৰিব পাৰে। আপোনাৰ প্ৰেমৰ সম্পৰ্কটোত আপোনাৰ প্ৰেমিক নাইবা প্ৰেমিকাৰ মৰম ভালপোৱাখিনি যেন কমি গৈছে বা তেনেকুৱা এক অনুভৱ আজি হয়তো আপোনাৰ হ'ব পাৰে বুলি কৈছে। আজি কৰ্মক্ষেত্ৰত মনোগ্ৰাহী হৈ কাম কৰিবলৈ কৈছে, যি কাম কৰে
সেই কামটোৰ ক্ষেত্ৰত সম্পূৰ্ণ আপোনাৰ ধ্যান দিব আৰু সম্পূৰ্ণৰূপে আপুনি সেই কামটো ভালদৰে কৰিবলৈ নিয়াৰিকৈ কৰিবলৈ যত্ন কৰিব। ভ্ৰমণ আজিৰ দিনটোত শুভ নহয় বুলি কৈছে, আজি যিহেতু পঞ্জিকাৰ মতেও ভ্ৰমণ নাই বুলি কৈছে, গতিকে আজিৰ দিনটোত ভ্ৰমণ নকৰাটোৱে বেছি ভাল হ'ব। পাৰিবাৰিকভাৱে আজি দিনটো ভালকৈ পাৰ হোৱাৰ সম্ভাৱনা আছে। সমাধান অনুসৰি আজি দিনটো পৰাপক্ষত মুগা ৰঙৰ বস্ত্ৰ পৰিধান কৰক আৰু পঞ্জিকাৰ মতে দিয়া শুভ সময় অনুসৰি দিনটোৰ কৰ্মখিনি কৰক, নিশ্চয়কৈ এক ভাল প্ৰতিফলন দেখিবলৈ পাব। সময়খিনি হৈছে ৬:৩৩ পৰা ৰাতিপুৱা ৯:৫৫ ভিতৰত, বিয়লি ৪:২২ পৰা ৰাতি ৭:৫২ ভিতৰৰ সময়খিনি শুভ সময়, সেইখিনি ব্যৱহাৰ কৰক, নিশ্চয়কৈ এক ভাল প্ৰতিফলন দেখিবলৈ পাব। শুভ সংখ্যা ৩, শুভ ৰং হৈছে মুগা। মীন ৰাশি, অপ্ৰয়োজনীয় তৰ্কাতৰ্কিয়ে আপোনাৰ আজিৰ দিনটোত সময় নষ্ট কৰিব পাৰে, সেই গতিকে আজিৰ দিনটোত আপুনি যাতে সময় নষ্ট নহয় কোনো তৰ্কাতৰ্কি বা তেনেকুৱা সময়খিনিৰ জৰিয়তে, তেনেকুৱা বিষয়খিনিৰ জৰিয়তে, সেইটো ভালদৰে ধ্যান দিব, কাৰণ তৰ্কাতৰ্কি কৰি একো লাভ নাই। বেছি খৰচ কৰা আৰু আজি কোনো ধৰণৰ সন্দেহজনক বিনিয়োগ যদি কৰে, সেই দুয়োটাই আপোনাৰ কাৰণে বেয়া। খৰচো বেছি নকৰিব আৰু লগতে যদি সন্দেহ থাকে সেই সন্দেহ থকা কামটোও নকৰিব আজিৰ দিনটোত। নিজকে আজি পৰিয়ালৰ সমস্যাৰ ক্ষেত্ৰত অগ্ৰাধিকাৰ লওক বুলি কৈছে। যদি ঘৰখনৰ বাবে কিবা সমস্যা আহে, পৰিয়ালটোৰ বাবে কিবা সমস্যা আহে, নিজেই অলপমান আগবাঢ়ি গৈ পেলাই সেই সমস্যাটো সমাধান কৰিবলৈ চেষ্টা কৰিবলৈ কৈছে। প্ৰেমজনিত ক্ষেত্ৰ আজিৰ দিনটোত যোনটো আপোনাৰ প্ৰেমৰ সম্পৰ্ক আছে, সেইটোৰ ক্ষেত্ৰত কোনো ধৰণৰ ভিত্তিসুলভ আচৰণ কৰিবলৈ হাক দিছে, কোনো ধৰণৰ ভিত্তিসুলভ আচৰণ নকৰিব। আজি আপোনাৰ মনত ভাল ধাৰণাৰে পৰিপূৰ্ণ হৈ পৰিব বুলি কৈছে। লগতে আপোনাৰ মনে বিচৰা মতে কামবোৰ আজিৰ দিনটোত হোৱাৰ সম্ভাৱনা আছে। আৰু কৈছে যে আজি আপুনি আপোনাৰ অৰ্ধাংগিনীৰ সৈতে সময় কটাবলৈ বহু সময় পাব, কিন্তু শৰীৰ বেয়া হোৱাৰ সম্ভাৱনা আজিৰ দিনটোত দেখিবলৈ পোৱা যায়। সমাধান অনুসৰি আজিৰ দিনটো পৰাপক্ষত আকাশী ৰঙৰ বস্ত্ৰ পৰিধান কৰক আৰু পঞ্জিকাৰ মতে দিয়া শুভ সময় অনুসৰি দিনটোৰ কৰ্মখিনি কৰক, নিশ্চয়কৈ এক ভাল প্ৰতিফলন দেখিবলৈ পাব। ৰাতিপুৱা ৬:৩৩ পৰা ৯:৫৫ ভিতৰত, বিয়লি ৪:২২ পৰা ৰাতি ৭:৫২ ভিতৰৰ সময়খিনি শুভ সময়, সেইখিনি ব্যৱহাৰ কৰক, নিশ্চয়কৈ এক ভাল প্ৰতিফলন দেখিবলৈ পাব। শুভ সংখ্যা ৬, শুভ ৰং হৈছে আকাশী।